নির্বাচনের আগত যদি মই লুকাও মৃত্যু হওয়া মানুষজনে নকব নেকি মই কোভিডত মরিছো বলে শ্মশানত যাওতে তেও চিন্তা করে না যাব নেকি মই কেনেকে লুকাব পারো আপনার যদি কোভিড হয়েছে আপনি নকব নেকি আর মই বাৰু লুকালো নার্সিং হোমেও লুকাব নেকি অসমৰ গোটেই কেখন মেডিকেল কলেজে লুকাব নেকি অসমৰ সব ডাক্তরে লুকাব নেকি আর যত বহুত ডক্টর তো কংগ্রেসীও আছে বহুত ডক্টর তো ইউডিএফও আছে তেতিয়া সবে মিলি মূর লগত ষড়যন্ত্র করব লাগিব গতিকে এইবিলাক অদ্ভুত ব্রেইনর মানুষবিলাক অদ্ভুত ধরনের থাকিব দিয়ক তেওঁলোকৰ লগত যুক্তি তর্ক করে মই কি পাম আজি যে আমি যে হাঁহি আছো রেমডিসিভির আমার রেডি আইসিএমআরে কৈছে যে ইউকে ভেরিয়েন্ট আহিছে সেইকাৰণে আমার অক্সিজেন রেডি মেডিকেল কলেজ রেডি আইসিইউ রেডি রেমডিসিভির রেডি গুৱাহাটীত যদি প্রতিদিনে কোভিড কেস 1000 স্পর্শ করে তেতিয়ালে কামরূপ মেট্রো জেলার অধীনৰ সকলো স্কুল কলেজ হোস্টেল ডিসি কামরূপ মেট্রোই বন্ধ করে দিব যেতিয়ালৈকে 1000 নহয় তেতিয়ালৈকে যোৱাকালি ঘোষণা করা মতে উইথ 50% এটেন্ডেন্স চলি থাকিব গুৱাহাটীলৈকে বাংগালোৰ দিল্লীৰ পৰা যোন আহিব তেওঁলোকৰ কাৰণে টেষ্টিংটোৱেই নহ'ব টেষ্টিঙৰ লগত 7 দিন তেওঁলোকে ঘৰতে হোম কোৱাৰেণ্টাইন হ'ব গুৱাহাটীত যদি স্কুল কলেজ বন্ধই হৈ যায় তেতিয়া মেট্ৰিক হাই ছেকেণ্ডেৰী ক'ৰ পৰা হ'ব হ'বতো নোৱাৰে যদি 1000 যদি প্ৰতিদিন স্পৰ্শ কৰে কটন গুৱাহাটী সব বন্ধ হৈ যাব বন্ধ হৈ গ'লে হোষ্টেলো ভেকেট হ'ব পৰীক্ষা ক'ৰ পৰা হ'ব 1 কোটি ইতিমধ্যে দিয়া হৈছে ভাৰত বায়'টেকক আৰু 1 কোটি আমি ছেৰাম ইনষ্টিটিউটক দিম যাতে আমি 2 কোটি ভেকচিন আমাৰ বাবে উপলব্ধ হয় আপোনালোকে জানে যে যোৱা বছৰ অসম আৰোগ্য নিধিলৈ অসমৰ ৰাইজে 116 কোটি টকা বৰঙণি আগবঢ়াইছিল মই বহুবাৰ আগত সংবাদমেলত কোৱাৰ দৰে বহুতে বহুত প্ৰশ্ন কৰি আছিলে কিন্তু সেই টকা মই ভেকচিনেশ্যনৰ কাৰণে আছুতীয়াকৈ ৰাখি থৈছিলোঁ সুত গৈ পেলাই সেই টকা প্ৰায় 118 কোটি টকা হৈছেগৈ অলপ বেছিও হ'ব পাৰে এই গোটেই পুঁজিটো আমি ভেকচিনেশ্যনৰ কামত খৰচ কৰাৰ বাবে সিদ্ধান্ত লৈছোঁ ৰাইজৰ টকা আমি ৰাইজকে এক প্ৰকাৰ আমি উভতাই দিম আৰোগ্য নিধিৰ ওপৰত যি টকা আমাক লাগিব সেই টকা ৰাজ্য চৰকাৰৰ বাজেটৰ পৰা দিয়া হ'ব অৰ্থাৎ 18ৰ পৰা 45 বছৰলৈকে 1 কোটি যুৱকক ভেকচিন দিব পৰাকৈ 2 কোটি ভেকচিনৰ আমি অৰ্ডাৰ দিয়াৰ বাবে আজি সিদ্ধান্ত লৈছোঁ 1 কোটি অৰ্ডাৰ যোৱা নিশাই আমি দিছোঁ আৰু 1 কোটিৰ অৰ্ডাৰ অহা কালিৰ ভিতৰত আমি দিবৰ বাবে চেষ্টা কৰিম এইখিনি আছিল ভেকচিনৰ ওপৰত আমি আমাৰ হাতত থকা গোটেই কোভিডৰ সৈতে যুঁজিবৰ বাবে থকা যিখিনি ইকুইপমেণ্ট এটা হ'ল আমাক আইচিইউ লাগে এটা আমাক অক্সিজেন বেড লাগে অক্সিজেন লাগে আৰু আমাক ৰেমডিসিভিৰ ইনজেকশ্যন লাগে এই কথাখিনিও আজি আমি ৰিভিউ কৰিলোঁ এইখিনি কথা ৰিভিউ কৰাৰ পিছত গুৱাহাটী মেডিকেল কলেজত আমি কোভিডৰ বাবে 81খন আইচিইউ বেড নিৰ্মাণ বা অলৰেডি হৈ থকা বা অলপমান চেষ্টা কৰিলে হ'ব পৰা 81খন আইচিইউ বেড আমি কোভিডৰ বাবে নিৰ্মাণ কৰিব বা সাজু কৰিবৰ বাবে সিদ্ধান্ত লৈছোঁ তাৰ লগে লগে অনাগত দিনত GMCHৰ ভিতৰতে আৰু আমি প্ৰায় 50খন আইচিইউ বেড নিৰ্মাণ কৰাৰ বাবে সিদ্ধান্ত লৈছোঁ য'ত অকণমান সময় লাগিব যি আমাৰ হাতত 100খন আছে সি লগে লগে হৈ যাব কিন্তু যি আৰু 100খন আমি কৰিব খুজিম সেইখিনি অকণমান আমাৰ সময় লাগিব কিন্তু সেইখিনিও আমি আগবাঢ়ি যাম MMCHত 24খন আইচিইউ বেড আমি ঠিক কৰিছোঁ কালাপাহাৰ হস্পিটেলত 38টা আইচিইউ বেড আছিলে তাৰ লগত 30খন নতুন আইচিইউ বেড আমি কৰিব খুজিছোঁ ধীৰেণপাৰাৰ যিখন আমাৰ হস্পিটেল আছিল মেটাৰনিটি হস্পিটেল আজিৰ পৰা সেইখন কোভিড হস্পিটেললৈ ৰূপান্তৰ হ'ব আৰু তাতো আমি 50টা আইচিইউ আমি নতুনকৈ বনাবৰ কাৰণে সিদ্ধান্ত লৈছোঁ
আৰু সেইখনত এতিয়া সম্পূৰ্ণভাৱে কোভিড হস্পিটাল হ'ব। খানাপাৰাৰ ফিল্ডত কোভিড কেয়াৰ চেণ্টাৰ নবনাই 100খন ICU বেড থকা এটা কমপ্লেক্স বনাব পাৰি নেকি, টেকনিকেলি সেইটো সম্ভৱ নেকি, তাক আমি PW ডিপাৰ্টমেণ্টক চাবৰ কাৰণে আমি অনুৰোধ কৰিছোঁ। তৃতীয়টো আছিল গুৱাহাটী মহানগৰীক লৈ। আজিৰ আমি মিটিঙত এইটো সিদ্ধান্ত লৈছোঁ যে গুৱাহাটীত যদি প্ৰতিদিনে কোভিড কেছ 1000 স্পৰ্শ কৰে, তেতিয়াহ'লে কামৰূপ মেট্ৰ' জিলাৰ অধীনৰ সকলো স্কুল কলেজ হোষ্টেল DC কামৰূপ মেট্ৰ'ই বন্ধ কৰি দিব। যদি 1000 স্পৰ্শ কৰে, 1000 স্পৰ্শ নকৰালৈকে বন্ধ নহয়, কিন্তু যদি 1000 স্পৰ্শ কৰে তেতিয়াহ'লে লগে লগে ইউনিভাৰ্চিটিৰ পৰা কলেজলৈকে হোষ্টেললৈকে DC মেট্ৰ'ই সম্পূৰ্ণৰূপে বন্ধ কৰি দিব। কালি শিক্ষা বিভাগে এই নিৰ্দেশ জাৰি কৰিব, অৰ্থাৎ যেতিয়াই 1000 স্পৰ্শ কৰিব তেওঁ আমি অনুমতি কৰি দিছোঁ যে 2 মে'লৈকে তেওঁ লগে লগে হোষ্টেল স্কুল কলেজ সম্পূৰ্ণৰূপে বন্ধ কৰি দিব। যেতিয়ালৈকে 1000 নহয় তেতিয়ালৈকে যোৱাকালি ঘোষণা কৰা মতে উইথ 50% এটেণ্ডেঞ্চ চলি থাকিব। আমাৰ এটা আমি আৰু এটা সিদ্ধান্ত লোৱা হৈছে যে বাহিৰৰ পৰা বিমানত যিসকল ব্যক্তি আহে, এতিয়ালৈকে চৰকাৰৰ নিৰ্দেশ আছিল যে তেওঁলোকে টেষ্ট কৰিব লাগিব। আজিৰ পৰা চৰকাৰে নিৰ্দেশ দিছে যে তেওঁলোকে 7 দিন হোম কোৱাৰেণ্টাইনো থাকিব লাগিব। অকল গুৱাহাটীলৈকে বাংগালোৰ দিল্লীৰ পৰা যোন আহিব তেওঁলোকৰ কাৰণে টেষ্টিংটোৱেই নহ'ব, টেষ্টিঙৰ লগত 7 দিন তেওঁলোকে ঘৰতে হোম কোৱাৰেণ্টাইন হ'ব। য'ত যাৰ ঘৰ, কোনো আমি কোৱাৰেণ্টাইন শিবিৰত নানো, কিন্তু নিজৰ ঘৰতে তেওঁলোকে 7 দিন হোম কোৱাৰেণ্টাইন হ'ব লাগিব। অক্সিজেনৰ ক্ষেত্ৰত আমি 655টা অক্সিজেন কনচেনট্ৰেটৰ আমি কিনিছোঁ, আৰু 1500 অক্সিজেন কনচেনট্ৰেটৰ আমাক লাগে। 500 আমি নতুনকৈ অৰ্ডাৰ দিছোঁ। 1000 আমি কোনোবা ব্যক্তিৰ পৰা দান বৰঙণি পাওঁ নেকি, তাৰ কাৰণে আমি চেষ্টা কৰিম, নহ'লে আমি নিজে কিনিব লাগিব। আসাম এয়াৰ প্ৰডাক্ট, যোনে অসমত অক্সিজেন বনায়, তেওঁলোকে 50 MT অক্সিজেন ডেইলি বনায়, আৰু 50ৰ এটা কাৰখানা কম সময়ৰ ভিতৰতে স্থাপন কৰিব পাৰি নেকি, প্ৰয়োজন হ'লে ৰাজ্য চৰকাৰে আৰ্থিক সাহাৰ্য দিব, তেনেকুৱা এটা চিন্তা কৰাৰ বাবেও আজি আমি সিদ্ধান্ত লৈছোঁ। ইয়াৰ ওপৰত গুৱাহাটী মেট্ৰ'ত এতিয়ালৈকে আমাৰ 31টা কোভিড স্ক্ৰিনিং চেণ্টাৰ চলি আছিলে। অহা 2-3 দিনৰ ভিতৰত আমি কোভিড স্ক্ৰিনিং চেণ্টাৰ 60টালৈকে বৃদ্ধি কৰিম, যাতে ৱাৰ্ড, প্ৰত্যেকটো ৱাৰ্ডতে একোটা কোভিড টেষ্টিং ফেচিলিটি থাকে, মানুহে ঘৰৰ পৰা যাতে মেডিকেল আহিব নালাগে, আৰু এই কোভিড টেষ্টিং চেণ্টাৰকেইটা ৰাতি 9টালৈকে কাম কৰিব, যাতে তেওঁলোকে নিজৰ ৱাৰ্ডতে নিজে টেষ্ট কৰিব পাৰে। ফাইনেলি আমি এটা সিদ্ধান্ত লৈছোঁ যে বহুত মানুহ আছে যাৰ কোভিড হৈছে কিন্তু চিম্পটম নাই। গুৱাহাটী মেডিকেল কলেজ আৰু নাৰ্ছিং হোমসকলক আমি 1খন হোটেল তেওঁলোকৰ লগত ল'ব দিছোঁ। চিম্পটম নোহোৱা যিসকল পেচেণ্ট, ছাপ'জ প্ৰগতি মেনৰ গেটৱে গেণ্ডিয়াৰ গুৱাহাটী মেডিকেল কলেজৰ লগত থাকিব, কোনোবা মানুহৰ কোভিড হৈছে, তেওঁৰ চিম্পটম নাই কিন্তু ভয় খাইছে, ঘৰত থাকিব খোজা নাই, তেওঁলোকে হোটেলত থাকিব। মেডিকেল ফেচিলিটিটো চৰকাৰে দিব, হোটেলৰ খৰচটো তেওঁলোকে নিজে দিব। তাত এম্বুলেঞ্চ থাকিব, ছিৰিয়াছ হ'লে আমি মেডিকেলত লৈ যাম, আৰু নহ'লেও মেডিকেল ষ্টাফ তাত 24 ঘণ্টাই থাকিব। হোটেল আৰু হস্পিটেলৰ এটা পাৰ্টনাৰশ্বিপ, আমি নাৰ্ছিং হোমবিলাককো কৈছোঁ যে আপোনালোকে 1খন হোটেল লগত লৈ লওক, যাতে ছিটৰ কেপাচিটি বাঢ়ি যায়, আৰু হোটেলকেইখন নাৰ্ছিং হোমৰ ওচৰতে লওক, যাতে নন চিম্পটমেটিক পেচেণ্টখিনি হোটেলত থাকিব, প্ৰয়োজন হ'লে হস্পিটেলত আহিব। আৰু হস্পিটেলত যিসকল ভাললৈকে আহিছে তেওঁলোকে 10 দিন হস্পিটেলত নাথাকি বাকী 4 দিন হোটেলতো থাকিব পাৰিব। BPL পেচেণ্টৰ ক্ষেত্ৰত নহয়, যিসকলে এফৰ্ড কৰিব পাৰে তেওঁলোকৰ কাৰণে এই নতুন চিন্তাটো আমি কৰিছোঁ। আলাপ আলোচনা চলিছে, সিদ্ধান্ত হ'লে মই আপোনালোকক জনাম। কথা কৈছিলে
প্রাইভেট হসপিটালত যোনে যাব তেওঁলোকে ফ্রিটো নাপাব আমি ফ্রি দিম যিসকল সরকারত আহিব প্রাইভেট হসপিটালক এতিয়া তেওঁলোকে নিজে ভ্যাকসিন কিনিব পারিব নিজে ভ্যাকসিন দিব পারিব তেওঁলোকৰ রেটো বেলেগ আমি ভ্যাকসিন ফ্রি ভ্যাকসিন দিম যিসকলে সরকারি হসপিটাল বা সরকারি ডেজিগনেটেড ক্যাম্পত আহি তেওঁলোকে ভ্যাকসিন লয় সাপোজ বি বৰুৱা কলেজত আমি বি বৰুৱা কলেজত নিজে গৈ ভ্যাকসিন দিম ডেকা লৰাবিলাকক গতিকে তেওঁলোক কতো আহিব নোৱাৰে কটনত গৈ আমি ভ্যাকসিন দিম ইউনিভার্সিটিত গৈ আমি ভ্যাকসিন দিম তেনেকুৱা ব্যবস্থা আমি কৰিম যেতিয়া আমাৰ হাতত ভ্যাকসিনখিনি আহি পাব সেইকাৰণে এনেকুৱা নহয় যে হসপিটালত আহি ভ্যাকসিন লব লাগে আমি ভ্যাকসিন ক্যাম্পও কৰিম কিন্তু কোনোবাই যদি প্রাইভেট হসপিটালত গৈ ভ্যাকসিন লয় প্রাইভেট হসপিটালৰ নিয়ম নীতি তাত প্রযোজ্য হব তাত সরকারের নিয়ম নীতি প্রযোজ্য নহয় নাথাকে আৰু আমি কৰিব পাৰো নেকি আই চিউ সেইটো টেকনিকেলি পচিবল হয় নহয় চাব দিছোঁ কাৰণ অক্সিজেন লাগিব পাইপলাইন লাগিব আমি সেইটো সাজেশ্যন দিছোঁ মেইন ঘটনা হ'ল যে অসমে প্ৰথম ফ্ৰী ভেকচিনৰ সিদ্ধান্ত ল'লে 18-45 বছৰ আৰু আমি ভেকচিন অৰ্ডাৰো কৰি দিলোঁ আৰু ইয়াত গোটেই টকাটো খৰচ হ'ব প্ৰথম আমাক প্ৰায় 400 কোটি লাগিব কিন্তু প্ৰথম আমি টকা খৰচ কৰিম যিখিনি আৰোগ্য নিধিলৈকে ৰাইজে দান বৰঙণি আগবঢ়াইছিল সেইখিনি এতিয়া আমি ৰাইজকে উভতাই দিম সেইটো নতুন চৰকাৰে সিদ্ধান্ত ল'ব কিন্তু অবভিয়াছলি গুৱাহাটীত যদি স্কুল কলেজ বন্ধই হৈ যায় তেতিয়া মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী ক'ৰ পৰা হ'ব হ'বতো নোৱাৰে গতিকে যদি পৰিৱেশটো 2 তাৰিখলৈকে ইম্প্ৰুভ নহয় তেতিয়ালৈকে মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী আমি বাতিল কৰিব লাগিব কিন্তু 2 তাৰিখলৈকে আমি পৰ্যবেক্ষণ কৰিম আৰু সিদ্ধান্তটো যাতে নতুন চৰকাৰে ল'ব পাৰে যদি ক'ভিড পৰিস্থিতি জটিল হৈ থাকে পৰীক্ষাটো হ'ব নোৱাৰে কাৰণ কেনেকৈ পৰীক্ষা দিব কিন্তু যদি 2 তাৰিখলৈকে আমি ইম্প্ৰুভ কৰোঁ পৰিৱেশ ভাল হয় তেতিয়া পৰীক্ষা কিয় নহ'ব সেইকাৰণে ছাত্ৰ ছাত্ৰীসকলক মই ক'ম যে এইকেইদিন বহুত চিন্তা কৰি লাভ নাই সিদ্ধান্তটো 2 তাৰিখে হ'ব কটন ইউনিভাৰ্চিটিটো যদি 1000 ক্ৰছ কৰে কটন ইউনিভাৰ্চিটিটো বন্ধ হৈ যাব পৰীক্ষা ক'ৰ পৰা হ'ব যদি 1000 ভেকচিন 1000 যদি প্ৰতিদিন স্পৰ্শ কৰে কটন গুৱাহাটী চব বন্ধ হৈ যাব বন্ধ হৈ গ'লে হোষ্টেলো ভেকেট হ'ব পৰীক্ষা ক'ৰ পৰা হ'ব কিন্তু 1000 কেছ নোহোৱালৈকে আমি সেইটো সিদ্ধান্ত ল'ব খোজা নাই সেইকাৰণেতো আমি সাজু হৈ আছোঁ আজি যে আমি যে হাঁহি আছোঁ ৰেমডিচিভিৰ আমাৰ ৰেডি আই চি এম আৰে কৈছে যে UK ভেৰিয়েণ্ট আহিছে সেইকাৰণে আমাৰ অক্সিজেন ৰেডি মেডিকেল কলেজ ৰেডি আই চি ইউ ৰেডি ৰেমডিচিভিৰ ৰেডি আমাৰতো অসমত কোনো এনেকুৱা নাই যে আমাৰ হাতত 12,000 ৰেমডিচিভিৰ আছে আমি আই চি এম আৰৰ পৰা পোৱা কাৰণেই নিজক সাজু কৰি ৰাখিছিলোঁ আজি আমি যে অসম যে চবফালৰ পৰা ৰেডি হৈ আছে সেইটো কাৰণে ৰেডি হৈ আছিলোঁ যে কেতিয়াবা ক'ভিড বাঢ়িলে আমি কি কৰিম এই প্লেনিংবোৰটো একদিনত হোৱা নহয় আজি 1 মাহৰ পৰা আমি চিন্তা চৰ্চা কৰি আছিলোঁ নাছিলতো থাকিলেতো নামেই পাব আপোনালোকে যে এওঁৰ ক'ভিড হৈছিল বুলি যদি নিৰ্বাচনৰ পূৰ্বে কাৰোবাৰ ক'ভিড হৈছিল সাংবাদিকসকলে ঘূৰিলেতো তাৰ নামেই পাই যাব ক'ভিড পেচেণ্ট লুকাই ৰাখিব পাৰি নেকি নিৰ্বাচনৰ পূৰ্বে 9 তাৰিখৰ পূৰ্বে অসমত মৃত্যু কেইজন ব্যক্তিৰ হৈছিল সেই মৃত্যুটো মই লুকাই ৰাখিব পাৰিম নেকি কাৰোবাৰ ক'ভিড হ'লে ক'ভিড পেচেণ্টৰ সংখ্যাটো কোনোবাই লুকাই ৰাখিব পাৰিব নেকি সেইটোতো মই লুকাই ৰাখিব নোৱাৰোঁ ইয়াৰ নিৰ্বাচনৰ আগত আৰু পিছত কি আছে বহুতে এইটো কথা নুবুজাকৈ কৈ আছে যে নিৰ্বাচনৰ আগত যদি মই লুকাওঁ মৃত্যু হোৱা মানুহজনে নক'ব নেকি মই ক'ভিডত মৰিছোঁ বুলি শ্মশানত যাওঁতে তেওঁ চিন্তা কৰি নাযাব নেকি মই কেনেকৈ লুকাব পাৰোঁ আপোনাৰ যদি ক'ভিড হৈছে আপুনি নক'ব নেকি ক'ভিড টেষ্ট কৰিলে মই আই চি এম আৰৰ ৱেবছাইটত লিখিব নালাগিব জানো ক'ভিড হৈছে বুলি আৰু মই বাৰু লুকালোঁ নাৰ্ছিংহোমেও লুকাব নেকি অসমৰ গোটেইকেইখন মেডিকেল কলেজে লুকাব নেকি অসমৰ চব ডাক্তৰে লুকাব নেকি তাৰমানে 10,000 মানুহে মোৰ লগত ষড়যন্ত্ৰ কৰিব লাগিব আৰু য'ত বহুত ডক্টৰটো কংগ্ৰেছীও আছে বহুত ডক্টৰটো UDFও আছে তেতিয়া চবেই মিলি মোৰ লগত ষড়যন্ত্ৰ কৰিব লাগিব গতিকে এইবিলাক অদ্ভুত ব্ৰেইনৰ মানুহবিলাকক অদ্ভুত ধৰণে থাকিব দিয়ক তেওঁলোকৰ লগত যুক্তি তৰ্ক কৰি মই কি পাম চাওক যোৱাবাৰো এনেবোৰ মন্তব্য হৈছিল আৰোগ্য নিধিৰ টকা হিমন্ত বিশ্ব শৰ্মাই খাই দিলে আপোনালোকৰেতো বহুতে নিউজ কৰিছিল আজি কি হ'ল আজিতো আমি আৰোগ্য নিধিৰ টকা ৰাইজকে ঘূৰাই দিলোঁ গতিকে
জুইত যিমানে পুৰিব সিমানে সোণ উজ্জ্বল হ'ব, সেইটোতো সাধাৰণ কথা। ইলেকশ্যনতো সেইটো দেখিছে, যিমানে মোৰ বদনাম গায় সিমানে মোৰ মিটিঙত মানুহ বেছি আহে। চাওক, অসমতো ভেকচিন নষ্ট হৈছিলে কাৰণ এটা বটল খুলিলে দহজনে ভেকচিন ল'ব লাগে, ভেকচিন লোৱা প্ৰথমত মানুহ নাহে, নাহিলে ছয়জনে যেতিয়া ভেকচিন লয় বাকী চাৰিটা ড'জটো আপুনি ফ্ৰিজত ৰাখিব নোৱাৰে, পেলাই দিব লাগিব। ইলেকশ্যনৰ সময়ত 9 তাৰিখৰ আগলৈকে অসমত ভেকচিন লোৱা মানুহ নাছিল, দুজন গৈ পায়, আমি ভাইলছটো খুলি লওঁ, দুজনক দিওঁ, বাকী 8জনৰ কাৰণে দিনটো ৰখি থাকোঁ, যেতিয়া নাহে আমি পেলাই দিওঁ। কিন্তু যোৱা 6 দিনৰ পৰা অসমত ভেকচিনৰ ৱেষ্টেজ নাই।